হে এস্পিৰেণ্ট, এই ভিডিঅ'টোত মই দৰং কলেজত মেজৰৰ কাৰণে তোমালোকে কি সাবজেক্ট পাবা, লগতে কিমান ফিজ দিব লাগিব, হোষ্টেল আছে নে নাই আৰু সিট কেপাচিটি কিমান হ'ব, এই সৰু সৰু টপিকৰ ওপৰত ডিসকাস কৰিম। সো লেটস ষ্টাৰ্ট দ্য ভিডিঅ'। একদম প্ৰথমে মই সাবজেক্টৰ কথা কওঁ, কাৰণ তোমাক এইখিনি সময়ত তোমাৰ মনৰ পছন্দৰ সাবজেক্টটো দৰং কলেজখনত আছে নে নাই জনাটোহে বেছি ইম্পৰ্টেণ্ট হয়। তো চাই ল'বা তোমাৰ মনৰ পছন্দৰ সাবজেক্টটো আছে নে নাই। আৰ্টছত আছে এছামিজ, বেংগলী, ইকনমিক্স, এডুকেশ্যন, ইংলিছ, জিঅ'গ্ৰাফি, হিন্দী, হিষ্ট্ৰী, হোম সায়েন্স, মেথছ, ফিলচফি, পলিটিকেল সায়েন্স, সাইকোলজি, সংস্কৃত, ছচিয়লজি আৰু ষ্টেটিষ্টিক্স। একেলগে সিট কেপাচিটিৰ কথা কৈ দিওঁ দেই, মেজৰখিনি কৈ দিম। ইয়াতে এছামিজ, ইকনমিক্স, সাইকোলজি আৰু ছচিয়লজি এইকেইটা সাবজেক্টত টোটেল সিট আছে তোমালোকৰ 70টাকৈ। বেংগলীত আছে 40টা। এডুকেশ্যন, ইংলিছ আৰু জিঅ'গ্ৰাফি যদি পঢ়া তেনেহ'লে ইয়াতে 60টাকৈ সিট আছে। হিন্দীত আছে 40টা, হিষ্ট্ৰীত 50টা, হোম সায়েন্সতো সেম 50টাই আছে। মেথছত আছে 20টা, ফিলচফি আৰু পলিটিকেল সায়েন্সত আছে 60টা। নেক্সট আছে ষ্টেটিষ্টিক্স, তাতে আছে 10টা আৰু সংস্কৃতত আছে 50টা। নেক্সট এতিয়া আমাৰ সায়েন্সৰ সাবজেক্টখিনিলৈকে আহোঁ। ইয়াতে সায়েন্সত সাবজেক্ট আছে বটানী, কেমেষ্ট্ৰি, ইকনমিক্স, জিঅ'গ্ৰাফি, হোম সায়েন্স, মেথছ, ফিজিক্স, ষ্টেটিষ্টিক্স আৰু জুলজি। জিঅ'গ্ৰাফি, ইকনমিক্স আৰু হোম সায়েন্স ইয়াতে 10টাকৈ সিট আছে, কমকৈ আছে। বাকী বটানী, কেমেষ্ট্ৰি, মেথছ, ফিজিক্স, ষ্টেটিষ্টিক্স আৰু জুলজি ইয়াতে তোমালোকৰ 50টাকৈ সিট আছে। নেক্সট এতিয়া কমাৰ্চৰ সাবজেক্ট, তাতে সাবজেক্ট আছে 3টা, একাউণ্টেঞ্চি, মাৰ্কেটিং মেনেজমেণ্ট, ফাইনেন্স। একাউণ্টেঞ্চিত সিট আছে 84, মাৰ্কেটিং মেনেজমেণ্টতো সেম 84 আৰু ফাইনেন্সত আছে 82। ইয়াৰ লগতে দৰং কলেজত আছে BCA, BSc-B.Ed দুয়োটাতে সিট 40টা কৰি আছে। এতিয়া আহিল আমাৰ হোষ্টেলৰ কথা, বহুতে সোধা। তো হোষ্টেল আছে, কিন্তু মেৰিট বেচিছতহে তোমালোকে ইয়াতে সিট পাবা। এতিয়া আহিলে আমাৰ ইম্পৰ্টেণ্ট কথা, ফি ষ্ট্ৰাকচাৰ। যিবিলাক ষ্টুডেণ্টে সাইকোলজি, ছচিয়লজি, কম্পিউটাৰ ছায়েন্স, হোম ছায়েন্স, টুৰিজিম এণ্ড হস্পিটেলিটি মেনেজমেণ্টত মাইনৰ হিচাপত লোৱা, মেজৰ নহয়, তোমালোকে পাৰ ছেমিষ্টাৰ পে' কৰিব লাগিব 1000কৈ। আৰু যিবিলাকে সাইকোলজি, ছচিয়লজি, হোম ছায়েন্সত মেজৰ লোৱা, তোমালোকৰ পাৰ ছেমিষ্টাৰ খৰচ পৰিব 12000কৈ। BCAটো 12000 খৰচ পৰিব। বায়'টেকনলজিত পাৰ ছেমিষ্টাৰ খৰচ পৰিব 22000। আৰু যিবিলাকে ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্টৰ কোৰ্চ কৰা, মানে মেজৰ হিচাপত, তোমালোকৰ খৰচ পৰিব 8500 টকা। চ' যিবিলাকে ইয়াতে পঢ়িম বুলি ভাবি আছা, তোমালোকক মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল। এণ্ড কিবা ডাউট থাকিলে কমেণ্ট বক্সত জনাবা। লগতে ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ কৰিবা। এণ্ড থেংকছ ফৰ ৱাচিং, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবা।